ফাইনেল তোমালোকৰ কেতিয়া হ'বগে? আমাৰ ফাইনেল 15 ডিসেম্বৰ। 15 ডিসেম্বৰ আৰু ভোট মানুহে কেতিয়ালৈকে কৰিব পাৰিব? ভোট 12 তাৰিখলৈ। নমস্কাৰ, মই অলকানন্দা ভূঞা। মই ট্ৰেন্স প্ৰতিদিন টেলেণ্ট হাণ্টাৰ ফাইনেলিষ্ট হিচাপে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। আপোনালোকে মোক জিকাবলৈ তলতীয়া নম্বৰত ভোট কৰিব। ট্ৰেন্স প্ৰতিদিন টেলেণ্ট হাণ্টাৰ ফাইনেলিষ্ট অলকানন্দা ভূঞাক যদি বিজয়ী কৰাব বিচাৰিছে, তেনেহ'লে ট্ৰেন্স TH space 08 লিখি 57575 নম্বৰলৈ প্ৰেৰণ কৰক। ট্ৰেন্স, গেট দেম টকিং। নমস্কাৰ বন্ধুসকল, আপোনালোকে ভিডিঅ'টোৰ চাগে আগৰ অংশখিনি দেখি পেলাই গম পাই গৈছে, আৰু মই এতিয়া উপস্থিত আছোঁ। এয়া চাওক, মোৰ ওচৰত আছে অলকানন্দা ভূঞা, আৰু অলকানন্দাৰ ওচৰলৈ আহিলোঁ মই আজি এই ভিডিঅ'টো বনাবৰ কাৰণে। আৰু আগতেও মই অলকানন্দাৰ ভিডিঅ' বনাইছোঁ, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। কিন্তু তাই এটা মানে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আৰু মানে চতিয়ালে মানে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে, আৰু সেইকাৰণে আহিছোঁ মই। এতিয়া অলকানন্দাৰ মুখেদি গম পাম, আমি গীতো শুনিম, চাই থাকিব, তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ ৰক্তিম হাজৰিকাৰী আহিলোঁ। অলকানন্দা, তোমাক আকৌ এবাৰ মই মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু তুমি এটা কম্পিটিশ্যনত মানে অংশগ্ৰহণ কৰিছা, ইতিমধ্যে মই আগতে দিয়ে দিছোঁ, গম পাইছোঁ মোৰ ভিউৱাৰ্ছসকলে। কোৱা, এতিয়া মানে পজিশ্যন কেনেকুৱা হৈ আছে? মানে মই এটা টপ 10ত ছিলেক্ট হৈছোঁ প্ৰতিদিন টেলেণ্ট হাণ্টাৰ, আৰু এতিয়া একদম অন্তিম সময়ত মোক ভোটৰ প্ৰয়োজন হৈছে, গতিকে এতিয়া ভোটিং ছিষ্টেমতহে বস্তুটো মানে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ডটো বচা হ'ব তাত। আৰু আৰুতো তোমালোকে আৰু মানে গান গাবই লাগিব তাত, মানে যোনে যোনে যি যি কৰি আছে ন, আৰু তাতে কি কি হৈ আছে, অকল ছিংগিং ডান্সিং সেইখিনি কৈ দিয়া। হয়, তাতে ছিংগিং আছিলে আৰু ডান্সিং, এই দুটাটো থাকিবই, আৰু লগতে তাতে মাইম আৰ্টিষ্ট আহিছিলে আৰু মিমিক্ৰি কৰিছিলে, এক্টিং কৰিছিলে, নেগেৰা বজাইছিলে, আৰু বিভিন্ন বিহুৰ লগত জড়িত বাদ্যযন্ত্ৰ বাদন কৰিছিলে, আৰু বাঁহী, তেনেকৈ বহু বেলেগ বেলেগ ধৰণৰ প্ৰতিভা তাত আচলতে গৈছিলে নিজৰ প্ৰতিভা প্ৰকাশ কৰিবলৈ। আৰু এতিয়া গৈ গৈ টপ 10ত তোমালোকৰ ছিংগিং আৰু যিখিনি ডান্সিং আছিলে, আৰু এজন বাঁহী বাদক আছে ন, আছে, এইখিনিৰ মাজত এতিয়া একদম টাফ কম্পিটিশ্যন হ'ব, আৰু বেছি দিন নাই, আপোনালোকে ভোট দিবলৈ আৰম্ভ কৰিব, ইতিমধ্যে গম পাইছে। তুমি নিজে আপীল কৰি দিয়া এবাৰ আকৌ মোৰ চেনেলটোৰ জৰিয়তে। আপোনালোক সকলোৱে গম পাইছে যে মই ট্ৰেন্স প্ৰতিদিন টেলেণ্ট হাণ্টাৰ ফাইনেলিষ্ট হিচাপে ছিলেক্ট হ'বলৈ সক্ষম হৈছোঁ, গতিকে মোক এতিয়া অন্তিম সময়ত বহুকেইটা ভোটৰ প্ৰয়োজন হৈছে, গতিকে মোৰ কণ্ঠই যদি আপোনালোকক মুগ্ধ কৰিব পাৰিছে আৰু মই যদি আপোনালোকক মোৰ গীত মাতেৰে অলপ হ'লেও মুগ্ধ কৰিব পাৰিছোঁ, তেনেহ'লে মই সকলোকে অনুৰোধ কৰিছোঁ যে মোক আপোনালোকে ভোট কৰি জয়যুক্ত কৰাত সহায় কৰক। আপোনালোকে মোক ভোট কৰিবলৈ টেক্সট মেছেজত গৈ পেলাই তাত 57575 এই নম্বৰটোত ট্ৰেন্স TH space 08 এইটো লিখি পেলাই তাতে ছেণ্ড কৰিলে মোলৈ ভোট আপোনালোকে পঠিওৱাৰ প্ৰচেষ্টা শেষ হৈ যাব, আৰু তাতে আহি যাব যে থেংকছ ফৰ ভোটিং, মানে আপোনালোকৰ ভোটৰ প্ৰক্ৰিয়াটো শেষ হয়, তাতে আপোনালোকে গম পাব যে মোক ভোট কৰাত আপোনালোকে সক্ষম হৈছে। আৰু আপোনালোকে যেতিয়া ট্ৰেন্স TH space 08 লিখিব, তেতিয়া যোনটো ট্ৰেন্স তাৰ ফাৰ্ষ্ট টিটো কেপিটেলত লিখি পেলাই, লগতে TH লিখি পেলাই, TH কেপিটেলত লিখি স্পেচ দি পেলাই 08 লিখি পেলাই পঠিয়াই দিব। ধন্যবাদ। আপোনালোকে তেনেহ'লে গম পালে, অলকানন্দাই ধুনীয়াকৈ বুজাই দিলে। একচুৱেলি কি হৈছে, আজিকালি হোৱাটছআপ ইনষ্টাগ্ৰাম ব্যৱহাৰ কৰি কৰি মানুহে মানে টেক্সট মেছেজ কেনেকৈ এতিয়া পাহৰি যোৱাৰ নিচিনাই হৈছে, প্ৰথমতে মোৰেই খেলি মেলি লাগিছিলে, তাৰপিছত আৰু মোৰ যিসকল ভিউৱাৰ্ছ আছে সেইসকলে যাতে অলকানন্দাক তাইক কৈ দিয়া ধৰণে ভোটটো দি পেলাই তাইক যাতে ছাপোৰ্ট কৰে, তাই যাতে এই টেলেণ্ট হাণ্টাৰ মানে খিতাপটো জয় কৰিবলৈ সক্ষম হয় আৰু আমাৰ চতিয়ালৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে যাতে, সেইটোকে মই সকলোকে পুনৰ এবাৰ অনুৰোধ জনালোঁ। আৰু ৰক্তিম হাজৰিকাৰ ৰিয়েলিৰো আপোনালোকে চাই থাকিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাবৰ কাৰণে। আৰু অলকানন্দাৰ ভিডিঅ' মই আগতেই বনাইছোঁ আৰু তাৰ লিংকটো মই এই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব। তেতিয়াহ'লে আহক, আমি এতিয়া দেৰি নকৰাকৈ অলকানন্দাৰ কণ্ঠত এটা ধুনীয়া গীত শুনো আৰু বহুতো কথা পাতিম, চাই থাকিম। আই সৰস্বতীৰ কৃপা আছে অলকানন্দাৰ কণ্ঠত, আৰু সেইটো মই এতিয়া অলকানন্দাৰ ৰুমটোত আছোঁ আৰু মই দেখাই দিছোঁ চব তাইৰ ৰুমটো, আৰু তাই বেছি ডাঙৰ নহয়, বহুত সৰু ছোৱালী, ক্লাছ 9ত পঢ়ি আছে, আৰু এয়া দেখাই দিছোঁ, এতিয়া তাই এটা গীত গাব, সকলোৱে শুনক।
থেংক ইউ আৰু আমি এটা ধুনীয়া গীত শুনিলোঁ অলকানন্দৰ কণ্ঠত আৰু এই গীতটো কাৰ গীতটো এইটো এইটো মনোজস্নান মহন্ত বাইদেউৰ গীত আৰু এটা মানে ইয়াৰ মাজতে কথা সোধোঁ তোমালোকৰ তাত যে যিটো কম্পিটিশ্যন হৈ আছে সেই কম্পিটিশ্যনত যিসকল জাজ আছে তেওঁলোকেতো তোমাক ধুনীয়া ধুনীয়া কমেণ্ট দিছে ন তুমি ধুনীয়া কৰিছা বুলি আমি সেইখিনি মানে পাইছোঁ চাইছোঁ আৰু মানে বেছিকৈ মানে কি ভাল লাগিছে যে মানে কম্পিটিশ্যনটো যোগ কৰি পেলাই আগতেতো তুমি এনেকুৱা ধৰি লোৱা ভোটিং চিষ্টেমৰ এনেকুৱা কম্পিটিশ্যনত যোগ কৰা নাই নহয় কেনেকুৱা লাগিছে তাত অংশগ্ৰহণ কৰি খুব ভাল লাগিছে তেওঁলোকৰ যোনটো টীম হয় সেই টীমটো বহুত ভাল মানে আমাক বহুত ধুনীয়াকৈ তেওঁলোকে কেনেকৈ কি কি কৰিব লাগে চব শিকাই দিয়ে আৰু মানে জাজেছখিনিও বহুত ভাল সকলোকে ধুনীয়াকৈ কমেণ্ট দিয়ে আৰু কি কি ভুল আছে সেইখিনি ভালদৰে আঙুলিয়াই দিয়ে আৰু বহুত ভাল লাগিছে কাৰণ মেঘৰঞ্জনী বাবা মই ৰূপম ছাৰ বা নিশিতাবাক মই আগতে কেতিয়াও তেনেকৈ লগ পোৱা নাই বা লগ পাইছোঁ যদিও মানে ভাল ভালদৰে লগ পাইছোঁ আৰু মোক এইবাৰ তেওঁলোকে চিনি পাইছে আগতে মই প্ৰতিভাৰ সন্ধানত তেওঁক ৰূপম ছাৰক লগ পাইছিলোঁ কিন্তু মেঘৰঞ্জনী বা আৰু নিশিতাবাক আগতে লগ পোৱা নাই গতিকে তেওঁলোকক লগ পায়ো বহুত ভাল লাগিলে আৰু যোনখিনি কণ্টেষ্টেণ্ট সেই কণ্টেষ্টেণ্টখিনিৰ লগতো থাকি বৰ ভাল লাগে তাত ভাল লাগে ন আৰু এতিয়া ফাইনেল তোমালোকৰ কেতিয়া হ'বগৈ আমাৰ ফাইনেল 15 ডিচেম্বৰ 15 ডিচেম্বৰ আৰু ভোট মানুহে কেতিয়ালৈকে কৰিব পাৰিব ভোট 12 তাৰিখলৈ 12 তাৰিখৰ আগত আপোনালোকে অলকানন্দাই কৈ দিয়াৰ দৰে ট্ৰেন্স লিখি পেলাই TH কেপিটেলত লিখিব স্পেচ দি পেলাই 08 এইটো কোড নম্বৰত অলকানন্দাক ছাপোৰ্ট কৰি আমি অলকানন্দাৰ কণ্ঠত এটা ধুনীয়া হিন্দী গীত কণ্ঠত আমি আৰু এটি ধুনীয়া গীত শুনিলোঁ আৰু অলকানন্দাক মোৰ ফালৰ পৰা মোৰ চেনেলটোৰ ফালৰ পৰা মোৰ যিসকল ভিউৱাৰ্ছ আছে সেই সকলোৰে ফালৰ পৰা মই বহুত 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 শুভেচ্ছা দিছোঁ যাতে তুমি এই ট্ৰেন্স টেলেণ্ট হাণ্ট যি খিতাপ আছে তাক যাতে তুমি জয়ী হ'বলৈ সক্ষম হোৱা তোমাৰ কণ্ঠৰ যাদুৰে যাতে তুমি জয়ী হৈ আহা আমি সেইটোৱে আশা কৰিম আৰু
পিছত আকৌ ভিডিও বনাম, তুমি যেতিয়া জয়ী হৈ আহিবা আমি আশাৰে বাট চাই ৰম তোমাৰ সেই জয় যাত্ৰালে। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিব লাগিব, তুমি কিবা এটা কৈ দিয়া আকৌ। মই পুনৰবাৰ সকলোকে অনুৰোধ জনাইছোঁ যে মোক সকলোৱে ভোট দি পেলাই জয়যুক্ত কৰাত সহায় কৰে যেন। ধন্যবাদ, আজিলৈ ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰিছোঁ, বাই বাই।